Gimana? Hei, lo tuh akhirnya aku mau roy nih sih. Gue pula aku jaga dokter. Aku itu ya, iya tuh sih. Bohong gue sih. Apa pola? Iya tuh gue sih. Raja kolor gau kita ni boleh hasil. Itu aku boleh lagi sih. Boleh lagi sih. Ya, yang gini kena kau soli boleh. Tak kau tu yang gini gau yang dia suhu nau nae, dekau nae. Aku dia kuah huni bela manusia kisah mana gau gay bu gholen ni le, mau uloja boleh hasil. Macam mana aku tak boleh lagi nih? Ini kuah mui rati pula pispala hasil. Pispala, aku tu agak lagi macam mana? Ya, apa gau yang dipelai gau kolegi. যে মেয়াতে এটা বাঘৰ খুজ পাইছে খুজ পাইছে বুলি কলত মই এনেকৈ আহিলোঁ মোৰ যিহেতু মোৰ ঘৰৰ পিছফালে পৰে মই আহি পেলাই চালোহি চাই পেলাই দেখিলোঁ ভিডিঅ' কৰিলোঁ মই ভিডিঅ' কৰি মই ফৰেষ্টৰ মানুহৰ লগত যোগাযোগ কৰিলোঁ ইয়াতে নিপেন ভূঞা আছে মুকুট বৰা আছে মই তেওঁলোকক চিনি পাওঁ মই যোগাযোগ কৰিলোঁ তেওঁলোকে ভিডিঅ' দিবলৈ ক'লে মই ভিডিঅ' দিলোঁ ভিডিঅ' দিয়াৰ পিছত তেওঁলোকে ক'লে বোলে এইটো বাঘৰ চিন হয় গতিকে তেওঁলোক ইমিডিয়েট আহিলে আৰু মই আমাৰ যুৱকসকলকো আমাৰ এটা গ্ৰুপ আছে তাতো মই তেওঁলোকক এলাৰ্ট হ'বলৈ জনাই দিলোঁ শ্বেয়াৰ কৰিলোঁ কথাটো লগতে মই আমাৰ যিহেতু মই এজন ভিডিপিৰ সম্পাদক গাঁওৰক্ষী বাহিনীৰ গতিকে মই আমাৰ গড়মূ থানা সমিতিৰ গ্ৰুপতো বিষয়টো শ্বেয়াৰ কৰিলোঁ সকলোৱে যোগাযোগ কৰি আছে আৰু কষ্ট মানুহ আহি ইতিমধ্যে পালে পাই তেখেতসকলে বস্তুটো ক'ত কি কেনেকৈ আছে চাল চলন গতিবিধি নিৰীক্ষণ কৰি আছে আৰ্থিক চাপৰিত আজি কেইবাদিন মানৰ পৰা বাঘ এটা ঘূৰি আছিলে বাঘ মানে ঘূৰি আছে মানে তাত থাকেই বাঘ বাঘ বাঘটো গতিকে আমি ছাছপেক্ট কৰিছোঁ সেইটো বাঘে ইয়ালৈ ষ্টে কৰি আহি পিনি আপোনাৰ এই গোৱালগাঁও পহুমৰা এলেকাত আজি যোৱাকালি ৰাতি বা তাৰ আগদিনা ৰাতি বিচৰণ কৰা বুলি খবৰ পোৱা গৈছে আৰু আমি বাঘ মাকবিলাকো পোৱা গৈছে গতিকে আমি এতিয়াও ভালছে চাই আছোঁ বাঘটো কোন ক'ত কোনফালে যাব লাগে কোনফালে থাকিব লাগে গতিকে সেইখিনি অলপ টাইম লাগিব তাৰপিছত ক'ব পৰা যাব আচলতে স্থানীয় ৰাইজৰ কিবা আহ্বান থাকিব নেকি যে বাঘৰ আমি চাই লওঁ আমি চাই পিনি যদি প্ৰয়োজন হয় আবেলিলৈকে পেট্ৰলিং পাৰ্টি এটা ৰাখিম আৰু লগতে আমি মাইকিঙৰ ব্যৱস্থাও কৰিম বুলি ভাবিছোঁ মাজুলীত এতিয়া বাঘটো আমাৰ বৰ্তমান এনেই আপোনাৰ ব্ৰহ্মপুত্ৰ চাপৰিতে এই আগৰ পৰা এটা বাঘ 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 পোৱা গৈ বাঘ বাঘ এটা থকা বুলি আমি বাঘ মাক চাকমাক পোৱা যায় মাজে সময়ে পোৱা যায় ৰিচেণ্টলি আপোনাৰ আজি দুমাহমান আগতে ততৰাটো এটা বাঘ সোমাইছিলে সেইটো তাতেও মানে চাৰি পাঁচদিনমান থাকি মেলি ব্ৰহ্মপুত্ৰ চাপৰি ওলাই গৈছিলে এতিয়া আমি আমি মানে ডাউট কৰিছোঁ সেইটো বাঘে হ'ব লাগে বুলি এতিয়া ফুটপ্ৰিণ্টো দেখা গৈ পেলাই বাঘটো অলপ ডাঙৰ নাই নাই আপোনাৰ ৰয়েল বেংগল টাইগাৰৰ বাঘ মাকটো ইমান ইমানে থাকে এভাৰেজ এভাৰেজ এটা এভাৰেজ চাইজৰ টাইগাৰ ওপৰত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।